বুকিং নাম্বাৰ এনেকে কোনে দিছিলে তলত লিখিব লাগে ইয়াত হেল্ল' নমস্কাৰ গুড ইভিনিং সকলোকে পলমকে লাইভ আহিলোঁ আজি ময়ূৰীজ কালেকশ্যনৰ লাইভলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ ভাবিলোঁ এতিয়া সকলো চাহ তাহ খাই ফ্ৰী হৈ আছে লাইভটো কৰোঁ যিসকলে চাই আছে প্লিজ কমেণ্ট কৰিব গীতাঞ্জলি বৰা গুড ইভিনিং লিখিছে গুড ইভিনিং জল্দি জল্দি লাইভত সকলো জইন হৈ যাওক আমি ষ্টাৰ্ট কৰিম এতিয়া আৰু যিসকলে পাৰে প্লিজ লাইভটো শ্বেয়াৰ কৰি দিব আমাৰ এইযোৰ খুব ধুনীয়া গ্ৰীণত কেঁচাপাত কটনৰ ছেল্ফ বৰ্ডাৰ কাপোৰ দেখাই আছোঁ লগতে খুব ধুনীয়াকৈ পাৰিটো কৰা আছে পিংক সূতাৰ বগা মিনা কৰা দি পেলাই খুব ধুনীয়াকৈ কেঁচাপাত কটনৰ ছেল্ফ বৰ্ডাৰ কাপোৰ আৰু লগতে এখন মেখেলা লগতে এখন মেখেলা মেখেলাখনো খুব ধুনীয়াকৈ ওপৰলৈকে কৰা আছে শ্বেয়াৰ কৰি দিছোঁ লিখিছা থেংক ইউ গীতাঞ্জলি আৰু লগতে থাকিব ব্লাউজ পিচটো কটনৰ হ'ব খুব ধুনীয়াকৈ পাৰি এটা আছে এইযোৰ 3500ত ল'ব পাৰিব 3500ত ছেল্ফ বৰ্ডাৰৰ খুব ধুনীয়া নতুন ডিজাইনৰ এযোৰ কেঁচাপাত কটনৰ কাপোৰ আপোনালোকে ল'ব পাৰিব এইযোৰ এ চি কটনৰ কাপোৰ দেখাই আছোঁ খুব হেভি ডিজাইনৰ এ চি কটনৰ কাপোৰ লগতে চাইড পাৰি ব্লাউজ পিচ তলত অনা অলপ কাপোৰযোৰ আৰু লগতে এইখন মেখেলা মেখেলাখনো খুব ধুনীয়াকৈ আহল বহল হয় ইয়াৰ লগত ব্লাউজ পিচ এটা পাব এইযোৰ 1450ত ল'ব পাৰিব 1450ত এইযোৰ কাপোৰ ল'ব পাৰিব ভিডিঅ'টো ক্লিয়াৰ আহিছে নে নাই এবাৰ জনাব এইযোৰ 1450ত ল'ব পাৰিব আৰু এইযোৰ একেটা দামৰে কাপোৰ দেখাই দিছোঁ এ চি কটনৰ কাপোৰ হয় খুব ধুনীয়া হয় কাপোৰযোৰ লগতে এইখন মেখেলা মেখেলাখনো খুব ধুনীয়াকৈ ফুল কৰা আছে লগত থাকিব ব্লাউজ পিচ চাইড পাৰি এইযোৰো 1450 ৰুপিছত ল'ব পাৰিব আৰু এইযোৰ খাদীত দেখাইছোঁ খাদীত খুব ধুনীয়াকৈ এম্ব্ৰইডাৰী কৰা অৰূপা বৰ্মন ডেকাই লিখিছে আহিছে ক্লিয়াৰ থেংক ইউ এইযোৰ খাদীত দেখাই আছোঁ খাদীত এম্ব্ৰইডাৰী কাপোৰ হয় এযোৰ লগতে এখন মেখেলা খুব ধুনীয়াকৈ এম্ব্ৰইডাৰী কৰা আছে খাদী হয় গৰমত খুব ভাল হয় পিন্ধিবৰ কাৰণে আৰু লগতে থাকিব এইটো ব্লাউজৰ পিচ এইযোৰ 1150 টকাত অসমৰ সকলো জেগাত শ্বিপিং ফ্ৰী ল'ব পাৰিব আৰু এইযোৰ ঘিচা কটনত দেখাই দিছোঁ ঘিচা কটনত এনেধৰণে এম্ব্ৰইডাৰী কৰা আছে কাপোৰযোৰত এম্ব্ৰইডাৰী কৰা আছে সৰু সৰুকৈ আৰু এখন মেখেলা আৰু ব্লাউজ পিচটো থাকিব খুব হেভি এইটো হ'ল ইয়াৰে ব্লাউজ পিচটোত সকলো জেগাতে কাম কৰা আছে এইযোৰ 750 ৰুপিছত ল'ব পাৰিব 750 টকাত এযোৰ কাপোৰ অসমৰ সকলো জেগাত ল'ব পাৰিব
এইযোৰ খুব ধুনীয়া এমব্ৰইডাৰী কাপোৰ আছিলে, দেখাম বুলি ভাবিলোঁ। আজি ৰিমাই ক'লে এযোৰ কাপোৰ দেখাওঁ বাইদেউ বৰ ধুনীয়া বুলি। এযোৰ খুব ধুনীয়া হয় এম্ব্ৰইডাৰী কৰা, হেভি হয় কাপোৰযোৰ, আৰু অকণমান কাপোৰটো কেঁচাপাতৰ কাপোৰৰ নিচিনা, নুনি কাপোৰৰ নিচিনা মেখেলা চাদৰখন, আৰু মেখেলাখন এনেধৰণে থাকিব। এম্ব্ৰইডাৰী কৰা আছে খুব ধুনীয়া, কিন্তু ওচৰৰ পৰা কাপোৰযোৰ লগত থাকিব। ব্লাউজ পিচ চাদৰখন ৰেডি টু ৱেৰ হৈ আছে, চিলনি কৰি থোৱা আছে খুব ধুনীয়াকৈ, অকল মেখেলা ব্লাউজ চিলালেই হ'ল। এযোৰ কাপোৰ 1150 ল'ব পাৰিব, নলবাৰীত COD নহ'ব, নলবাৰীত COD নহ'ব, অকল গুৱাহাটীৰ ভিতৰত। যদি আমাৰ বুটিকখন শিলপুখুৰীত আছে, শিলপুখুৰী ওচৰে পাজৰে যদি কোনোবা জেগাত COD দিব লগা হয় তেতিয়াহ'লে আমি দিব পাৰোঁ, আৰু বাকী জেগাত COD এভেইলেবল নাই। একাউণ্টত পে'মেণ্ট কৰিব লাগিব, জিপে' ফোনপে' যিকোনো UPI থ্ৰুৱেদি আমাক পে'মেণ্ট কৰিব পাৰে, আৰু লগে লগে আমি পঠিয়াই দিওঁ। আৰু এযোৰ পিয়'ৰ চিল্ক মাৰ্কৰ টচৰ কাপোৰ দেখাই আছোঁ, পিয়'ৰ চিল্ক মাৰ্কৰ টচ, খুবেই ধুনীয়া হয় কাপোৰযোৰ। এযোৰ ষ্টাৰ ষ্টাৰ বুটা আছে, সৰু বুটা ডাঙৰ বুটা খুব ধুনীয়াকৈ আছে, চিলভাৰ জৰী দি কাম কৰা আছে কাপোৰযোৰ। লগতে থাকিব এখন মেখেলা, লগতে ব্লাউজ পিচটো, এইটো হ'ব ইয়াৰে ব্লাউজ পিচ। ব্লাউজ পিচটো ধুনীয়াকৈ দুই লাইনকৈ বুটা কৰা আছে, আৰু পিয়'ৰ মাৰ নথকা পিয়'ৰ চিল্ক মাৰ্কৰ ডাইটচ হয়, কালাৰটো খুবেই ধুনীয়া। এযোৰ কাপোৰ 6300 ল'ব পাৰিব, 6300 টকাত ল'ব পাৰিব, লগতে অসমৰ ভিতৰত সকলো জেগাত শ্বিপিং ফ্ৰী। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ আমাক হোৱাটছএপত যোগাযোগ কৰিব, হোৱাটছএপ নম্বৰটো দিয়া আছে, মই আকৌ এবাৰ কৈ দিছোঁ, 9864020739। ভানু চৌধুৰী বাইদেউ লিখিছে, হাই বিউটিফুল কালেকশ্যন, থেংক ইউ, সকলোকে ধন্যবাদ, ইমান ধুনীয়া ধুনীয়া কমেণ্ট কৰি আছে। আৰু এযোৰ ডাইট খাদী দেখাই আছো, এখন হ'ল চাদৰ, প্ৰিণ্টেড কৰা হৈছে, প্ৰিণ্ট কৰা হৈছে খুব ধুনীয়াকৈ, আৰু লগতে থাকিব এখন মেখেলা, ইয়াৰে চাইড পাৰি নাথাকে, চাদৰখনৰ চাইড পাৰি নাথাকে, দহি কৰা আছে, আৰু লগতে ব্লাউজটো প্ৰিণ্টেড হ'ব খুব ধুনীয়াকৈ। 850 ৰুপিছত এযোৰ কাপোৰ ল'ব পাৰিব, 850 টকাত এযোৰ কাপোৰ ল'ব পাৰিব। আৰু এযোৰ ডাইট খাদি দেখাই দিছোঁ 850ত, এযোৰ এইটো অৰেঞ্জ কালাৰ, এখন চাদৰ, মই যিহেতু কলোৱে ইয়াৰে চাইড পাৰি নাথাকে, দহি কৰাই আছে, এখন হ'ল মেখেলা, লগতে ব্লাউজটো হেভি হ'ব প্ৰিণ্টেড, এইযোৰ 850ত ল'ব পাৰিব। আৰু লগতে এযোৰ চেমি হিচাপে দেখাই দিছোঁ, অৰেঞ্জ কালাৰৰ প্ৰিণ্টেড হয় কাপোৰযোৰ, ঢাপ, লগতে এখন মেখেলা থাকিব ইয়াৰে, এখন মেখেলা থাকিব, লগত থাকিব ব্লাউজ পিচ, 650 ৰুপিছত এযোৰ ল'ব পাৰিব, 650 টকাত এযোৰ কাপোৰ ল'ব পাৰিব। আৰু এযোৰ পিয়'ৰ চিল্ক মাৰ্কৰ টচৰ কাপোৰ দেখাই দিছোঁ, মুগা কালাৰৰ টচৰ কাপোৰ খুব ধুনীয়া হয়,
মেরুন সূতা আৰু অৰেঞ্জৰ সূতাৰ কাম আছে কাপোৰযোৰত। আৰু এখন থাকিব ইয়াৰে মেখেলা, এখন ইয়াৰে মেখেলা থাকিব, লগতে সাইড পাৰি ব্লাউজ পিস আৰু পিয়ৰ সিল্ক মার্কৰ কাৰ্ডটো থাকিব। 6200 টকাত এযোৰ কাপোৰ লব পাৰিব, 6200ত এই কাপোৰযোৰ লব পাৰিব। পিয়ৰ টচ হয়, মাৰ নথকা। সকলোৱে জানে মৰিৰিজ কালেকশ্যনৰ প্ৰাইচবোৰ ৰিজনেবল হয়। আৰু এইযোৰ নুনি কটনৰ কাপোৰ দেখুৱাই দিছো, গীতিকা পূজা ডেকাই লিখিছে, ধুনীয়া কাপোৰবোৰ, থেংক ইউ। এইযোৰ কটন নুনি কাপোৰ দেখাই আছো, কটন নুনি খুব ধুনীয়া কাপোৰ, বক্স বক্স ডিজাইনৰ কাপোৰ দেখাই আছো। আৰু লগতে এখন মেখেলা লগত থাকিব, ব্লাউজ পিচ চাইড পাৰি এইকেইটা থাকিব। ইয়াৰে চাইড পাৰি ব্লাউজটো কটনৰ হ'ব, খুব ধুনীয়া হয়, ডিজাইনটো হেভি হয়। 2400ত এযোৰ কাপোৰ ল'ব পাৰিব, 2400 টকাত এযোৰ কাপোৰ ল'ব পাৰিব। আৰু এইযোৰ এচি কটনৰ কাপোৰ দেখাই দিছো, খুব ধুনীয়া হয় কাপোৰযোৰ, এচি কটনৰ কাপোৰ হয়। বেছি গৈছেগে এইফালে, কেমেৰাটো চোৱা, কেমেৰাটো কি দেখি আছা? এইযোৰ এচি কটনৰ কাপোৰ হয়, লগতে এখন মেখেলা লগত থাকিব, চাইড পাৰি ব্লাউজ পিচ। 1350 টকাত এযোৰ কাপোৰ ল'ব পাৰিব, 1350 টকাত এযোৰ কাপোৰ ল'ব পাৰিব। লাষ্টত এবাৰ এনেকৈ আৰু এইযোৰ ষ্টেপুল কটনৰ কাপোৰ দেখাই দিছো, এইযোৰ ষ্টেপুল কটন হয়, কালাৰ কম্বিনেশ্যনবোৰ বহুত ধুনীয়া লিখিছা গীতাঞ্জলি বৰা, থেংক ইউ। এইযোৰ পাৰ্পল কালাৰত হয়, পাৰ্পল কালাৰত কপাৰ জৰীৰ কাম আছে, কপাৰ গুণাৰ কাম আছে, খুব হেভি হয় কাপোৰযোৰ। আৰু লগতে থাকিব চাইড পাৰি ব্লাউজ পিচ, সকলোখিনি কাপোৰত থাকে। এইযোৰ খুব ধুনীয়া ষ্টেপুল কটনৰ কাপোৰ হয়, 1515 ল'ব পাৰিব, 1550 টকাত এইযোৰ ল'ব পাৰিব। আৰু এইযোৰ এচি কটনৰ কাপোৰ দেখাই দিছো, খুব ধুনীয়া হয় কাপোৰযোৰ, চাব পাৰে। সকলোৱে লাইভটো লাইক কৰি দিব, যিসকলে চাই আছে এবাৰ এবাৰ লাইভটো লাইক কৰি দিব, পাৰিলে শ্বেয়াৰ কৰিব, কমেণ্ট কৰি থাকিব। লগতে এইযোৰ এচি কটনৰ কাপোৰ দেখাই আছো, এইখন হ'ল ইয়াৰে মেখেলা, লগত চাইড পাৰি ব্লাউজ পিচ সকলোখিনি পাব। 1350 টকাত এযোৰ কাপোৰ ল'ব পাৰিব, 1350 টকাত এযোৰ কাপোৰ ল'ব পাৰিব। ৰাজেশ মহন্তে লিখিছে চানডে খোলা থাকে নেকি? চানডে খোলা নাই, চানডে বন্ধ আছে এইটো দেওবাৰে। আমি ভাবিছো বিশ্বকৰ্মা পূজাৰ পিছৰ পৰা দেওবাৰটো খোলা ৰাখিম। এইযোৰ মুগা কালাৰৰ হয়, পহু কালাৰ বুলি কয়, এইযোৰ খুব ধুনীয়া হয়, তাতে মেৰুণ সূতাৰ কাম আছে, কটন নুনিৰ কাপোৰ হয়। আৰু লগতে এইখন মেখেলা, মেখেলাখনো খুব আহল বহল, খুব ধুনীয়া হয়। আজিকালি কটন নুনিৰ ব্লাউজবিলাক পিয়ৰ কটনত হয়, নুনিটো নাথাকে, বহুতে ফাঁহি যায় বুলি কয়, গতিকে এইটো কটনত ব্লাউজটো আহিব। আৰু এইকেইটা চাইড পাৰি এযোৰ কাপোৰ 2500ত ল'ব পাৰিব, কাপোৰযোৰ বহুত হেভি হয়, 2500ত কটন নুনি কাপোৰ ল'ব পাৰিব।
আর এইযোৰ এসি কটনের কাপড় দেখাই দিছো। এসি কটনের কাপড় বটল গ্রিন কালার হয়, এই কালার বটল গ্রিন কালার হয়, লগতে বগা আর কপার গুণার কাম করা আছে। এখন হল ইয়ারে মেখেলা, এখন হল ইয়ারে মেখেলা, এইযোৰ কাপড় ব্লাউজ পিস সাইড পারি সকলোখিনি থাকিব। 1350 টাকার এইযোৰ কাপড় লব পারিব, 1350 টাকার এই কাপড়যোৰ লব পারিব। আর এইযোৰ কেঁচা পাট কটনের কাপড় দেখাই দিছো, বিরাটেই ধুনিয়া হয়। এইযোৰ অরেঞ্জ কালারের কেঁচা পাট কটনের কাপড় দেখাই আছো। আর এখন মেখেলা, মেখেলাখনো খুব ধুনিয়া হয়, আর সাইড পারি থাকিব, ব্লাউজ পিস থাকিব। এইযোৰ কাপড় 3300 লব পারিব। কেঁচা পাট কটনের খুব হেভি ডিজাইন হয় কাপড়যোৰ, খুব ধুনিয়া হয় কালার কম্বিনেশন। এইযোৰ কাপড় 3300 লব পারিব। আর এইযোৰ পিওর টসর কাপড় দেখাই আছো, পিওর টস হয় এইযোৰ, খুব ধুনিয়া হয় কালার, মুগা কালার, খুব ধুনিয়াকৈ বুটা বসা হয়েছে কাপড়যোৰত, লগতে মার নথকা হয় পিওর। আর এখন হল ইয়ারে মেখেলা, মেখেলাখন যথেষ্ট আহল বহল, সকলো ধরনের মানুষ পিন্ধিব পৰা, আর লগতে থাকিব ব্লাউজ পিস, ব্লাউজ পিসটো খুব ধুনিয়াকৈ হাতত কাম করা হয়েছে, লগত থাকিব পিওর সিল্ক মার্কর কার্ডটো। 6400 এইযোৰ কাপড় লব পারিব, আর উঠাই ধুনিয়াকে দেখ, 6400 এইযোৰ কাপড় সকলো অসমৰ সকলো জায়গাত লব পারিব। আর এইযোৰ স্টেপল কটন দেখাই আছো, সেলফ বর্ডার হয় হাত সাইডত, খুব ধুনিয়াকৈ পাৰিটো করা আছে, হালতে করা হয়েছে। আর এখন মেখেলা পিঙ্ক কালারত আছে, রানী পিঙ্ক কালার, খুব ধুনিয়া, লগতে গুণার গোল্ডেন গুণার কাম আছে, নতুন ডিজাইন হয়। আর এটা ব্লাউজ পিছত এটা সাইড পাৰি থাকিব। এইযোৰ 1550 টাকা লব পারিব, 1550 টাকা এই কাপড়যোৰ লব পারিব, সেলফ বর্ডার স্টেপল কটনের কাপড়। আর এইযোৰ খুব ধুনিয়া কটন কেঁচা পাটৰ সেলফ পাৰি, কটন কেঁচা পাটৰ সেলফ পাৰি এইযোৰ কাপড় দেখাইছো, লগতে এখন মেখেলা, মেখেলাখনো বহুত উপরলৈকে কাম করা হৈছে, মেখেলাখন বহুত উপরলৈকে খুব ধুনিয়াকৈ কাম করা হৈছে, লগত ব্লাউজ পিস থাকিব, পাৰিটো যিহেতু লগতে করাই আছে। এইযোৰ কাপড় কটন কেঁচা পাটৰ কাপড় হয়, 3500 লব পাৰিব। আর এইযোৰ পিওর নুনি দেখাই আছো, খুব ধুনিয়া পিওর নুনি সেলফ বর্ডার দেখাই আছো, লগতে পিঙ্ক সূতার খুব ধুনিয়াকৈ কাম করা আছে, সেলফ বর্ডার হয়, পিওর সিল্ক মার্কর নুনি হয়, খুব হেভি ডিজাইন হয়, মেখেলাখনো খুব হেভিকৈ কাম করা আছে, লগতে ব্লাউজ পিস থাকিব, এটু হল ইয়ার ব্লাউজ পিস, লগত পিওর সিল্ক মার্কর কার্ডখন থাকিব, 4500 এইযোৰ কাপড় লব পারিব, 4500 এইযোৰ কাপড় লব পারিব।
আৰু এইযোৰ খাদী কাপোৰ দেখাই আছো, এম্ব্ৰইডাৰী কৰা খাদী। লগতে এইখন মেখেলা, লগত ব্লাউজ পিচ খুব ধুনীয়াকৈ এম্ব্ৰইডাৰী কৰা আছে, গ্ৰে কালাৰ আৰু বগা সূতাৰ কাম আছে এনেধৰণে। এইযোৰ 1150 ল'ব পাৰিব, 1150 টকাত এইযোৰ কাপোৰ ল'ব পাৰিব। উল্টাই দিয়া এইযোৰ কাপোৰযোৰ কেঁচা পাট কটনৰ কাপোৰ দেখাই আছো, খুব ধুনীয়াকৈ ডাঙৰ ডাঙৰকৈ এপাহ এপাহকৈ কাম কৰা হৈছে, বগা ৰঙত, ৰঙা আৰু য়েল্ল' এনেধৰণে কাম কৰা হৈছে। আৰু লগতে এইখন মেখেলা আৰু লগত থাকিব এইটো ব্লাউজ পিচ, ব্লাউজৰ এটা পাৰি। এইযোৰ 3300ত এইযোৰ কাপোৰ ল'ব পাৰিব, 3300ত কেঁচা পাট কটনৰ এই কাপোৰযোৰ ল'ব পাৰিব। আৰু এইযোৰ খাদী এম্ব্ৰইডাৰী কাপোৰ দেখাই আছো, এইযোৰ খাদীত এম্ব্ৰইডাৰী কৰা। আৰু লগতে এখন মেখেলা থাকিব, লগত ব্লাউজ পিচ, ইয়াৰে চাইড পাৰি নাথাকে। এইযোৰ কাপোৰ 1150 টকাত ল'ব পাৰিব। কেছ অন ডেলিভাৰী গুৱাহাটীত হ'ব, গুৱাহাটী মোৰ বুটিকৰ আশে পাশে হ'ব, বাকী জেগাত কেছ অন ডেলিভাৰীটো নাই। এইযোৰ ষ্টেপুল কটনৰ দেখাই আছো, ছেল্ফ বৰ্ডাৰ ব্লু কালাৰত কপাৰ গুণা এনেধৰণে কাম আছে, খুব ধুনীয়াকৈ ছাইড পাৰিটো কৰাই আছে, হালতে কৰা আছে। লগতে এইখন হ'ল ইয়াৰে মেখেলা, মেখেলাখনো খুব ধুনীয়াকৈ কৰা আছে, কপাৰ গুণাৰ কাম হয়। লগতে এইটো ব্লাউজ পিচ, ব্লাউজ পিচৰ পাৰি এটা থাকিব সৰুকৈ খুব ধুনীয়াকৈ। এইযোৰ 1550 টকাত এযোৰ কাপোৰ ল'ব পাৰিব, ছেল্ফ পাৰি ষ্টেপুল কটন 1550 টকাত ল'ব পাৰিব। আৰু এইযোৰ কটন নুনি কাপোৰ দেখাই আছো, খুব ধুনীয়া হয় কাপোৰযোৰ, কটন নুনি কাপোৰ হয়। লগতে এইখন মেখেলা, মেখেলাখনো খুব ধুনীয়া, মিৰি বুটা কৰা আছে খুব ধুনীয়াকৈ। লগতে ব্লাউজ পিচটো কটনৰ হ'ব, এটা ধুনীয়াকৈ পাৰি থাকিব। এইযোৰ 2400ত ল'ব পাৰিব, 2400ত এইযোৰ কাপোৰ ল'ব পাৰিব। উল্টাকে পাৰিটো উল্টা আছে। বন্দনা দেৱীয়ে লিখিছে, ভাল লাগিছে, থেংক ইউ সঞ্জিত, মোৰ ফ্ৰেণ্ড হয় তাই, লাভলি কালেকশ্যন ইউ হেভ লিখিছে, থেংক ইউ। ববিতাই লিখিছে, ধুনীয়া লাগিছে, থেংক ইউ, সকলোকে ধন্যবাদ ইমান ধুনীয়া ধুনীয়া কমেণ্ট কৰি থকাৰ কাৰণে। আৰু এইযোৰ ডাইটছৰ কাপোৰ দেখাই দিছোঁ, ডুৱেল কালাৰ হয়, দিগটো মুগা কালাৰ আৰু বাণীটো পাৰ্পল সূতাৰ কাম আছে, আৰু লগতে ফুলখিনি কপাৰ গুণা আৰু
পেরট গ্রিনত কাম আছে, বুটা আছে খুব ধুনিয়াক ঘন ঘনক, কাপড়জোর খুব ধুনিয়া লাগিছে। আর থাকিব ইয়ারে ব্লাউজ পিস, এইটো হব ইয়ারে ব্লাউজ পিস, লগতে সাইড পাড়িখিনি আছে। এজোর কাপড় পিওর সিল্ক মার্কর হয়, মার নথকা, 6,200 টাকাত এজোর কাপড় লব পড়ব, 6,200ত এই কাপড়জোর লব পড়ব। ইপসিতা বরাই লিখিছে বেক সাইডে সেকেন্ড সেলবত থকা হোয়াইট হোয়াইটত ব্লু ফুল থকা যোর দেখাব, বেক সাইডে সেকেন্ড সেলবত থকা হোয়াইটত ব্লু কোনযোর এজোর নেকি এবার কমেন্ট করব, যদি হয় আমি দেখাই দিম। এজোর টস হয়, টসর কাপড় হয় বগা। কোনটা হয়েছে পাই হয় সেইজোরে বলে লিখিছে, এজোর বগা টস হয়, বগা টস হয়, এজোর পিওর মার নথকা বগা টস হয়, লগতে খুব ঘনক কাম করা আছে। আর এখন হল ইয়ারে মেখেলা, এখন হল ইয়ারে মেখেলা, লগত পিওর সিল্ক মার্কর কার্ডটো আছে, ইয়াতে পিওর সিল্ক মার্কর কার্ডটো থাকিব। আর লগতে এটু হল ব্লাউজর পিস, সাইড পাড়িকিটাও খুব ধুনিয়াক করা আছে, লগতে পিওর সিল্ক মার্কর কার্ড খন থাকিব। এজোর 6,700ত লব পড়ব, 6,700ত এজোর কাপড় লব পড়ব। ডলি শইকীয়া লিখিছে ধুনিয়া লাগিছে কাপড়বোৰ, থ্যাংক ইউ ডলি, তুমি বহুত দেরিকে আহিলা। আর এজোর টসেও দিয়ে থৈছিলো ডাই টস দেখাব কারণে, আর রিকুয়েস্টত এজোর টস দেখুয়া হল। মন্দ্রিয়া বাই লিখিছে আজি তোমার দোকানৰ পৰা টসৰ কাপোৰ ললো, থ্যাংক ইউ মন্দ্রিয়া বা, লগ পাই বৰ ভাল লাগিলে, তোমাক আকৌ আহিবা, নিশ্চয় লগ পাম, আৰু পিন্ধিলে ফটো দিবই লাগিব মোক হোৱাটছআপ কৰি। ডলি শইকীয়া লিখিছে গমেই নেপালো, নটিফিকেশ্যন নাযায় আজিকালি মোৰ লাইভ আহিলে, কিয় নাজানো, কিবা ছেটিংছৰ কিবা প্ৰব্লেম হৈ আছে নেকি, বহুতে নটিফিকেশ্যন নাপাওঁ বুলি মেছেজ কৰে। এইটো ডাইটক দেখাই দিছোঁ, গ্ৰেল কালাৰ হয়, ডিগটো ব্লু হয়, বানিটো অকমান রেড টাইপ হয়, অলপ কালার তো দুটা দুটা ডাবল ডাবল কালার আহি আছে, খুব ধুনিয়া হয়, গসমিরি ডিজাইন আছে খুব ধুনিয়াক। আর লগতে ব্লাউজ পিস সাইড পাড়ি, ব্লাউজ পিস খুব ধুনিয়াক ডাঙরক কাম করা হয়েছে। এজোর কাপড় 6,500ত এজোর লব পড়ব, 6,500 টাকাত এই কাপড়জোর লব পড়ব। আর এজোর খাদি কাপড় দেখাইছো, খাদি খুব ধুনিয়াক এম্ব্রয়ডারি করা, অরেঞ্জ আর বগা বুটার এনে ধরনের কাম আছে। আর এখন মেখেলা, আর থাকিব ব্লাউজ পিস, এজোর কাপড় 1,150 টাকাত লব পড়ব, 1,150ত এজোর কাপড় লব পড়ব। ডলি শইকীয়া লিখিছে ধুনিয়া লাগিছে, থ্যাংক ইউ, সকলোৱে এবাৰ লাইভটো লাইক কৰি দিব প্লিজ, লাইভটো এবাৰ লাইক কৰি দিব, আমাৰ আজি সন্ধিয়াৰ লাইভটো আমি ইমানতে সামৰিবলৈ ওলাইছোঁ। আমাৰ বুটিকৰ এড্ৰেছটো এবাৰ কৈ দিছোঁ, আমাৰ বুটিকখন আছে গুৱাহাটী শিলপুখুৰীৰ যিটো এপিটম ইনষ্টিটিউটৰ একদম সন্মুখত হয়, ফাৰ্ষ্ট ফ্ল'ৰ কুসুম কমপ্লেক্স, মার্কেটখনের নাম হল কুসুম কমপ্লেক্স, অপোজিটত শিলপুখুরী শপিং কর্নারটো আছে, অপোজিটত অলপ আগত প্যান্টালুনসটো আছে, তো বিচারিবলে একেবারে সহজ হয়, গুগলত মারিলেও মোৰ লোকেশনটো খুব ধুনিয়াক ওলাই যাব। আজিলৈ লাইভটো, সন্ধিয়া লাইভটো সামৰো, সকলোকে ধন্যবাদ,